হেল্ল' ভিউৱাৰ্ছ, কেপ্টিং এণ্ড ফুড ৰেচিপি চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ নিমকি। একেবাৰে তাৰমানে ক্ৰিস্পি, একেবাৰে মচমচীয়া টাইপৰ নিমকি। আৰু এই নিমকিখন মই আজি অলপ গোল টাইপৰ বনাইছোঁ। আহকচোন তেতিয়াহ'লে নিমকি বনাবলৈ কাৰণে কি কি বস্তু লাগে মই আপোনালোকক দেখুৱাই দিওঁ। আজি মই 2.5 কাপ ময়দা ল'ম নিমকি বনাবলৈ কাৰণে। খুব বেছি মই আজি নবনাওঁ। 2.5 কাপ ময়দা মই এই ধৰণে চালনীখনত চালি লৈছোঁ। আৰু 1/2 কাপ, এয়া 2.5 কাপ হৈ গ'ল। এইদৰে চালি লোৱাৰ পাছত মই ইয়াত এড কৰিম কালজিৰা। কালজিৰাখিনি হাতেৰে এইদৰে ক্ৰেছ কৰি পিনে আপোনালোকে ময়দাত দি দিব। আচলতে কালজিৰা যিটো স্মেল নহয় জানো, বহুত ভাল লাগে আৰু নিমকিখন তেতিয়া খায়ো ভাল লাগে স্মেলটোৰ কাৰণে। আৰু মই এতিয়া ইয়াত দিছোঁ নিমখ। নিমখ খোৱা আপোনালোকে যেনেকৈ ভাল পায় আপোনালোকৰ সোৱাদ অনুসৰি আপোনালোকে নিমখ দিব। এতিয়া মই ভালকৈ ময়দাখিনি মোহাৰি ল'ম আৰু মোহাৰি লোৱাৰ পাছত মই ইয়াত এড কৰিম ৰিফাইন। ৰিফাইনটো মই এতিয়া ইয়াত এড কৰিছোঁ। অলপ অলপ ৰিফাইন দি পিনে মই ময়দাখিনি ভালকৈ মোহাৰিম। আৰু মোহাৰা কামটো অতি গুৰুত্বপূৰ্ণ, কাৰণ যিমানে আমি ভালকৈ মোহাৰোঁ সিমানে আমাৰ নিমকিকেইখন খুব মচমচীয়া হয়। এই ধৰণে মই এতিয়া ৰিফাইনখিনি এড কৰিলোঁ আৰু মোহাৰি আছোঁ। আপোনালোকে দেখিছে যেতিয়া আমাৰ মুঠিটো হ'ব তেতিয়া আপোনালোকে জানিব যে আমাৰ ৰিফাইন দিয়াৰ যিটো পৰিমাণ, সেই পৰিমাণটো তাৰমানে সঠিক হৈছে। ইয়াত আৰু আমাক এতিয়া ৰিফাইন এড কৰিব নালাগে। এতিয়া মই অলপ কুহুমীয়া পানী দিম আৰু কুহুমীয়া পানী এড কৰি পিনে মই এটা খুব কোমলকৈ এটা ডো বনাম। পানীও আপোনালোকে অলপ অলপ এড কৰিব আৰু হাতে মোহাৰি মোহাৰি এটা চফ্ট ডো তৈয়াৰ কৰি ল'ব। এই ধৰণে মই ডোটো বনালোঁ আৰু ডো বনোৱা কামটো হৈ গ'ল। এতিয়া মই এটা বাতিত লৈছোঁ 2 চামুচ ৰিফাইন। 2 চামুচ ৰিফাইন লৈছোঁ আৰু ইয়াত মই 2 চামুচ ময়দা এড কৰিম। আৰু 2 চামুচ ময়দা এড কৰি পিনে তাৰমানে মই এটা পেষ্ট বনাইছোঁ। পেষ্টটো আমি এইকাৰণে বনাইছোঁ, মই যেতিয়া নিমকি বনাম তেতিয়া পেষ্টটো আমাক দৰকাৰ হ'ব। এই ধৰণে মই 2 চামুচ ময়দা দিলোঁ আৰু এই ধৰণে মিলাই পিনে মই এটা পেষ্ট বনাইছোঁ। আৰু এইটো মই দিছোঁ ছাইডত ৰাখি দিলোঁ আৰু এই ছাইডে মই টাইলছখন চেপা কৰি ল'লোঁ আৰু ইয়াতে মই এতিয়া নিমকি বেলিছোঁ। এই ধৰণে আপোনালোকে নিমকিখন বেলি ল'ব। ময়দা ডোটো এই ধৰণে বেলি ল'ব আৰু ইয়াৰ বৰ বেছি পাতলো নকৰিব। মই আপোনাক চাইজটো দেখুৱাইছোঁ, ইমানেই পাতল কৰিব আৰু বেছি ডাঠো নকৰিব। এতিয়া বনাই থোৱা সেই পেষ্টখিনি মই ইয়াৰ ওপৰত দি দিছোঁ। দি পিনে মই হাতেৰে ভালকৈ চাৰিওপিনে লগাই দিম। এই ধৰণে লগালে তাৰমানে আমাৰ নিমকিকেইখনৰ যিটো তাৰমানে শ্বেপ, তাৰমানে যিটো তাৰমানে ভাজটো তাৰমানে বৰ স্পষ্টকৈ ওলাই পৰে ফ্ৰাই কৰাৰ পাছত। ওপৰত দি দিলোঁ অলপ ময়দা ছটিয়াই আৰু এতিয়া মই এটা ৰোল কৰি দিলোঁ। ৰোলটো এই ধৰণে আপোনালোকে দুখন হাতেৰে ৰোলটো কৰিব আৰু মাজডোখৰ অলপ ডাঠ হৈ থকাৰ কাৰণে মই অলপ তাৰমানে প্ৰেছাৰ দি পিনে ৰোলটো ঘূৰাই দিছোঁ। আৰু এতিয়া মই কটাৰীয়ে এটা সমান চাইজত তাৰমানে কাট কৰিছোঁ। এই ধৰণে আপুনি কাট কৰি ল'ব আৰু এই দুইটা ছাইডৰ এইখিনি তাৰমানে মই থৈ দিম ছাইড কৰি পিনে। পাছত মই আকৌ এটা ৰোল বনাব লাগিব। আৰু এতিয়া মই ৰাউণ্ডবিলাক এই ধৰণে হাতেৰে অলপ গোল গোল কৰি দিছোঁ যাতে বেলাৰ সময়ত মোৰ সুবিধা হয়। এই ধৰণে মই এতিয়া বাকীখিনিও কৰি লওঁ। এয়া আমাৰ এইখিনি কাম হৈ গ'ল। যেতিয়া মই এতিয়া বেলনাডাল লৈছোঁ আৰু অকণমান ময়দা ছটিয়াই লৈছোঁ আৰু এতিয়া মই বেলা কামটো আৰম্ভ কৰিছোঁ। এই ধৰণে মই সৰু সৰুকৈ বেলি যাম প্ৰত্যেকটো। এই ধৰণে মই এতিয়া বাকীখিনিও বেলি লওঁ। আৰু আপোনালোকক এটা বস্তু দেখুৱাব বিচাৰিছোঁ যে যিটো তাৰমানে আমাৰ তাৰমানে এই ধৰণৰ এটা ফাক ওলায়, সেই ফাকটো আপোনালোকে ঘূৰাই পিনে তললৈ লৈ আনিব আৰু ইয়াৰ ওপৰত অলপ ময়দা ছটিয়াই পিনে আপোনালোকে বেলনাৰে বেলি দিব। এনেধৰণে কৰিলে তাৰমানে ফ্ৰাই কৰাৰ পাছত আমাৰ সেই ফাকটো দেখা নাযাব। বাকীকেইখন নিমকি মই এই ধৰণে এতিয়া বনাই লওঁ, তাৰপিছত মই ফ্ৰাই কৰিম। কেৰাহীখন মই গেছত পাতি দিলোঁ আৰু তাত দি দিলোঁ মই ৰিফাইন। আৰু ৰিফাইনখিনি যেতিয়া গৰম হ'ল এতিয়া মই ইয়াত এয়া নিমকি মই এই ধৰণে বেলি ল'লোঁ আৰু এতিয়া মই ইয়াত নিমকিখিনি ফ্ৰাই কৰিছোঁ।
এইধৰণে নিমকিখিনি মই ফ্ৰাই কৰি আছোঁ আৰু ফ্ৰাই কৰাৰ লগে লগে আপোনালোকে দেখিছে ইয়াত যিবোৰ শ্বেপ তাৰমানে পাৰ্ট বাই পাৰ্ট আমাৰ চকুত ধৰা পৰিছে নহয় জানো আৰু খাবলৈতো বহুতেই ক্ৰিস্পি হয়। এয়া ফ্ৰাই কৰা মোৰ হৈ গ'ল, গতিকে মই উঠাই দিলোঁ। কাৰণ এতিয়া আমি কালাৰটো অলপ বগা যেন লাগিছে, কিন্তু ঠাণ্ডা হোৱাৰ পাছত আপোনালোকে দেখিব নিমকিখন অলপ ৰঙচুৱা নিচিনা হৈ যাব। এইধৰণে আজি মই নিমকিখিনি বনালোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰো কৰিলোঁ। আশা কৰোঁ আপোনালোকে নিশ্চয় ঘৰত এবাৰ এইধৰণে ট্ৰাই কৰি চাব বুলি। আৰু যিসকল নতুন ভিউ আছে মোৰ চেনেলটো চাইছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰোঁ তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু ওচৰত থকা বেল আইকনটো যাতে ক্লিক কৰে। খাবলৈ বহুতেই ক্ৰিস্পি হৈছে আৰু আপোনালোকে দেখিছে নিমকিখনৰ যিটো ভাজ, সেই ভাজটো তাৰমানে পাৰ্ট পাৰ্টকৈ ওলাই পৰিছে আৰু দেখাতো ধুনীয়া লাগে আৰু খাবলৈও তাৰমানে বহুতেই টেষ্টি। এইধৰণে আজি মই এটা সৰু ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এতিয়া মই বিদায় লৈছোঁ আপোনালোকৰ পৰা। নমস্কাৰ।